नीला रोही मिठाने मरमे हमने हम गोटे बस्तु व्यवहार माने जी प्रैक्टिकल प्रैक्टिकली काम हुआ है प्रैक्टिकली रिकॉर्ड उपस्थापन हुआ है से सब को मैं फोटो दूँ मैं ले लीजिए एक बार लगा के बैठ जाना ना ये बाहर को मैं कि इजने कि दायबद्ध कि आंतरिकतापूर्ण और एक मरमुक्त कथा प्रकाशित हो जाए स्माइल प्लीज आगे गलमूत्र ठीक नाम पुथित लिखा दुआ सपन कथा कब आपलिए भविष्य जीवन कारण आशीर्वाद स्वरूप मैं भाव सचेतन जी उपदेश दी प्रयोजन ना तथा कथा कह दी
মানুহৰ জীৱনৰ তিনিটা স্তৰ এটো জন্ম মৃত্যুৰ বিবাহ আৰু অবিবাহিত হৈ থাকিলে মানুহৰ জীৱনটো আধা আধা হৈ থাকে বুলি কয় বিবাহৰ পাছতে পূৰ্ণাংগ জীৱন আৰম্ভ হয় আজি আপোনালোকে সম্পূৰ্ণ জীৱনৰ অধিকাৰী হৈছে আজি আপোনালোকৰ সৃষ্টি পৰম পিতৃ মহাজ্যোতি মণ্ডল পৰম প্ৰকৃতিৰ ওপৰত এশ এখন চাকি আৰু এখন ধৰ্মগ্ৰন্থ প্ৰতিষ্ঠা কৰি আৰু পুৰুষসকলক আৰু দুখন সমাজক একত্ৰ কৰি আজি দুই পক্ষ দুখন সমাজক সাক্ষী কৰি এখন মুখৰ সংসাৰ কৰি সৃষ্টি ধৰ্ম ৰক্ষা কৰিবলৈ ওলাইছে সমাজে আজি আপোনালোকৰ জৰিয়া জীৱনৰ স্বীকৃতি প্ৰদান কৰিছে আজি আপোনালোকে পৰম সৃষ্টিকৰ্তাৰ ইচ্ছা পূৰণ কৰিছে আৰু দুটি মনে এটি হৈ এক প্ৰাণত পৰিণত হৈছে সেয়েহে আপোনালোকে কেতিয়াও ইজনে সিজনৰ বিৰোধ কাম নকৰিব সকলো কাম দুয়োৰে পৰামৰ্শত কৰিব ইজনে সিজনক দুখ নিদিব সকলো কাম জ্ঞানৰ পূৰণ কৰিব চাব কোনো পৰামৰ্শ যেন পাপ ভাৱৰ গজালি নহয় সদায় পৰস্পৰ সহোহাহুৰ নিজ নিজ পিতৃ মাতৃক সমজ্ঞান কৰিব যেতিয়াই কুলখালী বৰজনা দেৱনত সকলোকে পূৰ্বাপুৰ চলি অহা নীতিয়ে আদৰ সন্মান কৰি চলিলে তেওঁলোকে আপোনালোকক আদৰি ল'ব সদায় সৰল আৰু ভাল কথা ক'ব সম্ভৱ হ'লে পৰৰ উপকাৰ কৰিব।